মৌনতা কথা আৰু আবৃত্তি ভাস্বতী দেৱী। মৌনতাৰ ভাষাই কোঙা কৰিছে মোক। মৌন হৃদয়ত আজি কাল তমসাৰ আকুল বিননি। হিয়াখন আজি কল্পনাৰ ফ্ৰেমত আবদ্ধ। নাও মেলি দিয়া সাগৰখনো বৰ গভীৰ। ঢৌবোৰ চাই চাই আনন্দ লভোতে নাও সহিতে কেতিয়া ডুবিলো ধৰিবকে নোৱাৰিলো। এতিয়া মাথো কক বকাইছো আৰু সাৱটি লৈছো মৌনতা। শুনিছানে? আজি তোমাৰ বাবেইতো মৌনতাৰ সতে মোৰ ইমান মিতিৰালি। নোপোৱাৰ বেদনা কি তুমি জানানে? হেৰুৱাৰ যন্ত্ৰণা কি তুমি উপলব্ধি কৰানে? তুমিতো সকলো পালা, কিন্তু মই যে সপোনবোৰকে বিসৰ্জন দিলো। মৌন হৃদয়ত আজি মৰিচিকাৰ ৰহন। দৌৰিছো মাথো মৰিচিকা খেদি। নিসংগতাই বিষাদ হৈ সোঁৱৰণিবোৰ পৰিছে। সপোনৰ মূল্য কি তুমি ক'ত জানিবা? নাজানো কাৰ সপোনক ৰঙীন কৰাৰ পথত তুমি। কাল তমসাই আজি ঢাকিব নোৱাৰে মোৰ বিষাদ জৰ্জৰিত মুখ। নোৱাৰে আঁতৰাব মৌনতাৰ প্ৰতিচ্ছবি। নোৱাৰে সাজিব সুখৰ কাৰেণ। মোৰ কল্পনাৰ ৰাজ্যত ময়েই মৌন পথৰ পথিক। ধন্যবাদ।